হিমন্ত বিশ্ব শৰ্মা ৰেচন কাৰ্ডক লৈ কৰিলে বিশেষ ঘোষণা ৰেচন কাৰ্ডক লৈ নতুন আপডেট কৰিলে কি কি আপডেট কৰিলে সবি ইউটিউবৰ মাধ্যমত আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ আৰু এ ডি আৰ ইক লৈ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বিশেষ ঘোষণা এ ডি আৰ ই নতুনকৈ এছ অ' পি আনিলে আৰু বহুতকেইটা গুৰুত্বপূৰ্ণ আপডেট আহিছে এ ডি আৰ ইক লাগে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু ভালদৰে বুজি লওক আৰু পি এম কিষাণ যোজনাৰ ওঠৰ ন কিছুজনক লৈ বৃহৎ আপডেট গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু সকলোখিনি কথা ষ্টেপ বাই ষ্টেপ বুজি লওক তবলৈক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজিৰ প্ৰথমটো খবৰ হৈছে ৰেচন কাৰ্ডক লৈ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বৃহৎ ঘোষণা আপোনালোকক সকলোৱে ইতিমধ্যে গম পাইছে যে যোৱা ঊনৈছ ছেপ্টেম্বৰ তাৰিখৰ পৰা ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে কিন্তু নতুনকৈ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক ৰেচনকৈ আবেদনৰ প্ৰক্ৰিয়া যিসকলে আবেদন কৰা নাই দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰতিটো পৰিয়ালে লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড ঊনৈশ লাখ বিৰান্নবৈ হাজাৰ এশ সাতষষ্ঠি গৰাকীলৈ নতুনকৈ ৰেচন কাৰ্ডৰ সুবিধা দিব আবেদনকাৰীৰ পৰিয়ালৰ বাৰ্ষিক আয় হব লাগিব চাৰি লাখ টকাতকৈ কম ফটো ঠিকানত্ৰ লাগিব যিসকলে নতুনকৈ আবেদন কৰিব তেওঁলোকে কিন্তু এইখিনি ডকুমেণ্টছ লাগিব আৰু কি কি লাগিব চাওক কৰ পৰা আবেদনৰ পত্ৰ সংগ্ৰহ কৰিব অৰ্থাৎ কেনেকে আপোনালোকে আবেদন কৰিব ক'ত পাব ফৰ্মখন চাওক বন্ধু বান্ধৱীসকল পি ডি এছ ডট আছাম ডট গভমেণ্ট ডট ইন প'ৰ্টেলত উপলব্ধ হ'ব আবেদনৰ পত্ৰ আৰু সংশ্লিষ্ট জিলা মহকুমাৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ডৰ আবেদন পত্ৰ আৰু সবিশেষ কৰক ওৱান এইট ডাবল জিৰ' থ্ৰী ফ'ৰ ফাইভ থ্ৰী ছিক্স ডাবল ওৱান আৰু ৰেচন কাৰ্ড নথকা সকললৈ চৰকাৰে দিছে ইতিমধ্যে ভাল খবৰ যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকৰ বাবে এটা বহুতে ভাল খবৰ আৰু চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালে লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড যিসকলৰ ঘৰত চৰকাৰী চাকৰি নাই তেওঁলোকে নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব আৰু বিনামূলীয়াকৈ ৰেচনৰ লগতে লাভ কৰিব বিনামূলীয়া বীমা সেৱা অৰ্থাৎ অকল বিনামূলীয়া চাউলে নহয় তাৰ উপৰিও লাভ কৰিব বীমা সেৱা আঁচনি ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালৰ মহিলাই পাব অৰুণোদয় আঁচনিৰ সুবিধা বন্ধু বান্ধৱীসকল যিসকল নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব তেওঁলোকে কিন্তু অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ত অন্তৰ্ভুক্ত কৰিব বুলি ইতিমধ্যেও ঘোষণা কৰিছে যিসকলে এতিয়ালৈকে ৰেচন কাৰ্ড আবেদন কৰা নাছিলে তেওঁলোকৰ বাবে ভাল খবৰ আপোনালোকে আবেদন কৰা নাছিলে যদি আজি আবেদন কৰক কাৰণ হাতত মাত্ৰ কেইটামান দিনহে আছে অৰ্থাৎ অহা পোন্ধৰ অক্টোবৰ তাৰিখৰ আগত আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰিব লাগিব অৰ্থাৎ লাষ্ট ডেট পোন্ধৰ অক্টোবৰ আৰু চাওক কি কি কৈছে আবেদনৰ বাবে বাধ্য়তামূলক হব আধাৰ কাৰ্ড যদি নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰে তেনেহলে আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক আৰু ৰেচন কাৰ্ডৰ আবেদনৰ বাবে প্ৰয়োজনীয় কি কি নথি পত্ৰ লাগিব কোন প্ৰথমতে চাই লওক অকল আধাৰ কাৰ্ড থাকিলে কিন্তু আপোনালোকে নতুনকৈ ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব নোৱাৰিব তাৰ উপৰিও কেইটামান নথি পত্ৰ লাগিব ইয়াতে চাওক আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বেংক একাউণ্ট নম্বৰ সবিশেষ যদি আপোনালোকৰ আছে তেনেহ'লে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব আৰু পৰিয়ালৰ সকলো সদস্যৰ ফটো ঠিকা ঠিকানাৰ প্ৰমাণ পত্ৰ যদি আছে তেনেহ'লে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব পাৰিব আৰু বছৰি চাৰি লাখ টকাতকৈ আয় কম হ'ব লাগিব আৰু অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব যদি আপোনালোকে এইখিনি কেৰাহীয়া বা এনেকুৱা যজ্ঞ আছে তেনেহ'লে কিন্তু আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব কাৰণ ইতিমধ্যে ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে গতিকে আপোনালোকে যদি আবেদন কৰা নাছিলে বা পোৱা নাছিলে তেনেহ'লে অতি শীঘ্ৰেই আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰক আৰু ৰেচন কাৰ্ড থাকিলেই অকল বিনামূলীয়া চাউলেই নহয় চাউলৰ উপৰিও কেইবাটাও চৰকাৰী সা সুবিধা লাভ কৰিব আৰু আজিকালি যিকোনো চৰকাৰী সা সুবিধা লাভ কৰিব বিচাৰিলে ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক গতিকে বন্ধু বান্ধৱীসকল যিসকলে ৰেচন কাৰ্ড পোৱা নাই তেওঁলোকৰ বাবে এইটো এটা ডাঙৰ আপডেট আহিছিলে কাৰণ ৰাজ্যত নতুনকৈ বিশ লাখ পৰিয়ালে পাব ৰেচন কাৰ্ড গতিকে হিমন্ত বিশ্ব শৰ্মা যিসকলে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম দিবলৈ গৈ আছে তেওঁলোকৰ বাবে সুখবৰ অৰ্থাৎ অহা ঊনত্ৰিশ ছেপ্তেম্বৰ তাৰিখে যিসকলে নতুনকৈ এক্সাম দিবলৈ যাব বা পৰীক্ষাত বহিব তেওঁলোকৰ বিষয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বৃহৎ ঘোষণা কি কি কৰিলে কি কি এছ পি আনি

নিব লাগিব সক্ষম পৰীক্ষাৰ্থীসকলে পি ডাব্লিউ বি ডি প্ৰমাণ পত্ৰ নিব পাৰিব ছয় নম্বৰত লেবেল নথকা পানীৰ বটল লৈ যাব পাৰিব সাত নম্বৰত দূৰত তালাচী সম্পূৰ্ণ হোৱাৰ বাবে জোতাৰ সলনি চেণ্ডেল পৰিধানৰ আহ্বান কৰিছে হিমন্ত বিশ্ব শৰ্মাই আৰু আঠ নম্বৰত পৰীক্ষাৰ পূৰ্বে অ' এম আৰ চি তত নাম ৰোল নম্বৰ পৰীক্ষা কৰিবলৈ আহ্বান ন নম্বৰত পৰীক্ষাৰ কমেও ডেৰ ঘণ্টা পূৰ্বে পৰীক্ষা কেন্দ্ৰত উপস্থিত হোৱাৰ আহ্বান দহ নম্বৰত এডমিট কাৰ্ড অবিহনে পৰীক্ষা হলত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব আৰু এঘাৰ নম্বৰত আছে গে'ট ক্ল'জিঙৰ সময়ৰ পিছত সি পৰীক্ষাৰ্থীয়ে প্ৰৱেশ কৰিবলৈ অনুমতি নাপাব গতিকে বন্ধু বান্ধৱীসকল যিসকলে ঊনত্ৰিছ ছেপ্তেম্বৰত এ ডি আৰ ই পৰীক্ষা দিবলৈ যাব তেওঁলোকে নতুনকৈ এঘাৰটাকৈ এছ অপি আনিলে আৰু ইতিমধ্যে আপোনালোকে সকলোৱে গম পালে গতিকে যিসকলে পৰীক্ষাৰ্থীয়ে এক্সাম দিবলৈ যাব তেওঁলোকে কিন্তু এইখিনি কাম কৰিব লাগিব বা এইখিনিৰ ভিতৰত যিখিনি আছে আপোনালোকে এইখিনি কিন্তু মানিব লাগিব তেনেহ'লে আপোনালোকে ভালকৈ এক্সাম দিবলৈ পাৰিব আৰু যদি কিবা সুধিবলগীয়া হৈছে আপোনালোকে মোক কমেণ্ট কৰিব আৰু অ' এম আৰ চিট কেতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব পোন প্ৰথমতে এই আপডেটটো এবাৰ চাই লওক বন্ধু বান্ধৱসকল অহা সাতাইছ ছেপ্টেম্বৰৰ পৰা এ ডেৰী পৰীক্ষাৰ্থীয়ে লাভ কৰিব অ' এম আৰ চিট শুক্ৰবাৰে পুৱা এঘাৰ বজা ত্ৰিশ মিনিটৰ পৰা লাভ কৰিব এই সুবিধা পোন্ধৰ অক্টোবৰলৈকে অ' এম আৰ চফ কপি বিচাৰি কৰিব পাৰিব আবেদন ডাব্লু ডাব্লু ডট চাইট ডট ছেবা অনলাইন ডট অ' আৰ জি আৰু ডাব্লিউ ডাব্লিউ ডট আছাম ডট গভমেণ্ট ডট ইন কৰি কৰিব পাৰিব আবেদন প্ৰতিগৰাকী আবেদনকাৰীয়ে দিব লাগিব পঞ্চাছ টকাকৈ মাচুল ৱেবচাইটত ক্লিক কৰাৰ পিছত ইউজাৰ আই ডি আৰু পাছৱৰ্ড দিব লাগিব মাচুল সম্পূৰ্ণ কৰাৰ পিছত পঞ্জীয়নভুক্ত নম্বৰত লাভ কৰিব এটা এছ এম এছ এছ এম এছ লাভ কৰাৰ পিছত উত্তৰ বহি পৰ্টিলিপি ডাউনলোড কৰিব পাৰিব পোন্ধৰ ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল এই ডেয়ৰীৰ তৃতীয় বৰ্গৰ পৰীক্ষা গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে ইতিমধ্যে সকলোৱে গম পালে যে অহা সাতাইছ ছেপ্টেম্বৰ তাৰিখে অ' মাৰ চিট লাভ কৰিব গতিকে বন্ধু বান্ধৱীসকল আজি আছিলে এইটো এটা এ ডি আৰ ডাঙৰ এটা আপডেট যদি এ ডি আৰ লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টো যদি গাৰ্জেনসকলে চাইছে তেনেহ'লে সকলো পৰীক্ষাৰ্থীৰ মাজলৈ শ্বেয়াৰ কৰি দিয়ক কাৰণ সকলোৱে এই আপডেটটো জনাতো উচিত বা চোৱাটো উচিত আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বৃহৎ ঘোষণা অৰ্থাৎ শিক্ষাৰ্থীসকলৰ বাবে শিক্ষাৰ্থীসকলক নতুনকৈ চাই চাইকেল প্ৰদান কৰিব বুলি ইতিমধ্যে কেবিনেটত ঘোষণা কৰিলে কিন্তু কোনে কোনে এই চাইকেলখন লাভ কৰিব কি কি প্ৰশ্ন কৰিলে বা কি কি নতুনকৈ আপডেট আনিলে কেবিনেটত পোনপ্ৰথমতে এই আপডেটটো এবাৰ চাই লওক অসম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত নৱম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে চাইকেল অৰ্থাৎ যিসকলে নৱম শ্ৰেণীত পঢ়ি আছে তেওঁলোকক কিন্তু নতুনকৈ চাইকেল বিতৰণ কৰিব বিদ্যালয়সমূহত শিক্ষাৰ্থীসকলৰ নিয়মীয়া উপস্থিতিৰ হাৰ বৃদ্ধি কৰিবলৈ আৰু মাধ্যমিক পৰ্যায়ত বিদ্যালয় এৰা কাৰ্যৰ প্ৰতিৰোধক হিচাপে কাম কৰিবলৈ কেবিনেটে দুহেজাৰ চৌবিশ পঁচিশ বৰ্ষৰ বাবে চৰকাৰী পেৰাদেশীকৃত মাধ্য়মিক বিদ্যালয় নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে চাইকেল ক্ৰয়ত অনুমোদন জনাইছে এই আঁচনিখনৰ অধীনত ৰাজ্যৰ এৰ তিনি তিনি লাখ তেইশ হাজাৰ ছশ চল্লিশ জন ছাত্ৰ ছাত্ৰীৰ চাইকেলৰ বাবে এশ আঠচল্লিশ দশমিক পচপন্ন কোটি টকা বিত্তীয় অনুমোদন জনোৱা হৈছে অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত যিসকল শিক্ষাৰ্থী আছে তেওঁলোকক অৰ্থাৎ তিনি তিনি লাখ তেইশ হাজাৰ ছশ চল্লিশ গৰাকী ছাত্ৰ ছাত্ৰীক দিব চাইকেল বিতৰণ কৰিব গতিকে যিসকল নৱম শ্ৰেণীত পৰি আছে তেওঁলোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ ছাত্ৰীসকলে নতুনকৈ চাইকেল পাব বুলি আৰু এইটোয়ে এটা আছিল নতুনকৈ আপডেট ছাত্ৰ ছাত্ৰীসকলৰ বাবে যদি এইটোৰ বিষয়ে কিবা জানিবলগীয়া আছে আপোনালোকে কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে পি এম কিষাণক লৈ অৰ্থাৎ কৃষকসকলৰ বাবে

ক্লিক কৰাৰ পিছত নতুনকৈ আপোনালোকৰ সন্মুখত এনেকুৱা এটা পাইছে সেইবোৰ স্কুল ডাউন কৰাৰ পিছত ইয়াতে চাওক অনাবিল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ দ্য এইটিন ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কীম অন ফাইভ হিতাধিকাৰী লাভ কৰিব ওঠৰ নংস্তিৰ ধন আৰু ইয়াতে চাওক ই কে আই চি ইচ মেণ্ডেটৰী প'ৰ পি এম কিষাণ ৰেজিষ্ট্ৰাৰ্ড ফাৰ্মাৰ অৰ্থাৎ যিসকলে পি এম কিষাণ যোজনাৰ হিতাধিকাৰী হয় তেওঁলোকে ইচ ই কে আই চি টো কৰাটো বাধ্যতামূলক আৰু তলত এইখিনি পঢ়ি চাব পাৰে আপোনালোকে পি এম কিষাণ পৰ্টেল আপোনালোকে যদি ই কে আই চি সমূহ কৰিবলৈ হয় তেনেহলে আপোনালোকে ওচৰ চুবুৰীয়া চি চি চেণ্টাৰত গৈ আপোনালোকে ই কে এছ চি সমূহ কমপ্লিট কৰিব পাৰিব গতিকে যিসকলে কৃষক হয় তেওঁলোকৰ বাবে ভাল খবৰ আৰু তললৈ স্কুল ডাউন কৰিব আৰু কেইবাটাও অপশ্যন ইয়াত দেখিবলৈ পাব আৰু এইখিনি ভালকে চাই ল'ব আৰু বন্ধু বান্ধৱসকল ইতিমধ্যে আপোনালোকে সকলোৱে গম পালে যে অহা ওঠৰ ন কিস্তিৰ ধন এৰ পাঁচ অক্টোবৰ তাৰিখে কৃষকসকলৰ বেংক একাউণ্টত ডি বি ডিৰ মাধ্যমত প্ৰেৰণ কৰিব কেন্দ্ৰীয় চৰকাৰে আৰু বন্ধু বান্ধৱীসকল ইতিমধ্যেও কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে যে বহুত কৃষকে অৰ্থাৎ ছয় হেজাৰ টকাকৈ পাব যিসকলে পূৰ্বৰ তিনিটা ইনষ্টলমেণ্ট বা দুটা ইনষ্টলমেণ্ট লেট হৈ আছে যদি দুটা হয় ইনষ্টলমেণ্ট লেট থকা কৃষক তেনেহ'লে এতিয়ালৈ তিনিটা তিনিটা হ'লে ছয় হেজাৰ টকাকৈ দিব আৰু যদি যিসকলৰ দুটাকৈ ইনষ্টলমেণ্ট লেট আছে তেওঁলোকক দিব চাৰি হাজাৰ টকাকৈ আৰু যিসকলৰ অকল ওঠৰ নং কিছু নহয় তেওঁলোকক দিব দুই হেজাৰ টকাকৈ কিন্তু তেওঁ তাৰ বাবে আপোনালোকে কৰিব লাগিব আপোনালোকৰ বেনিফিচিয়াৰী ষ্টেটাছো যদি কিবা ভুলেই আছে তেনেহ'লে সেইখিনি শুদৰণি কৰিব লাগিব কাৰণ হাতত মাত্ৰ কেইটামান দিনহে আছে আৰু আপোনালোকে যদি এই দিনকেইটাৰ ভিতৰতে আপোনালোকৰ যি ভুল আছে সেইখিনি যদি সুদুৰণি নকৰে তেনেহ'লে কিন্তু বঞ্চিত হৈ থাকিব অৰ্থনৈতিক ধনৰ পৰা গতিকে বন্ধু বান্ধৱীসকল আপোনালোকৰ যিখিনি সমস্যা হৈ আছে নিজৰ বেনিফিচিয়াৰী ষ্টেটাছটো চেক কৰিব আৰু সবি এক তথ্য গম পাব আৰু যদি পি এম কিষাণ যোজনা সন্মান দি যোজনাক লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে বন্ধু বান্ধৱীসকল আজি আছিলে এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে চেনেলটোত নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব আৰু সকলোৰে মাজতে শ্বেয়াৰ কৰক কাৰণ এই আপডেটটো সকলোৱে জনাতো উচিত বা চোৱাটো উচিত ধন্যবাদ জয় আই অসম